নমস্কার, মই উৎপল, শ্ৰী অৰবিন্দ ছচাইটিৰ প্ৰতিনিধি হয়। আপোনাক হাৰ্দিক অভিনন্দন আৰু স্বাগতম জনালোঁ। আমি শিক্ষাত সুনিৱেশ নৱাচাৰ ZIIEI জিৰ' ইনভেষ্টমেণ্ট ইনোভেশ্যন ফৰ এডুকেশ্যন ইনিচিয়েটিভৰ পৰা এটা ৰোমাঞ্চক নৱাচাৰ বিষয় কৰোঁ। মই এই ভিডিঅ'ত সুনিৱেশ টেকনিকত আধাৰিত তেলেংগানাৰ অনুভৱী শিক্ষক দ্বাৰা বিকশিত এটা নৱাচাৰ, যাৰ নাম হ'ল ছেল্ফ মেড ডিক্সনেৰী, যোনটো ছেল্ফ লাৰ্ণিং স্ব অধ্যয়নত আধাৰিত হয় তাৰ বিষয় কওঁ। এই এক্টিভিটিৰ মাধ্যমতে ছাত্ৰ ছাত্ৰীবোৰ প্ৰত্যেকদিন নতুন নতুন শব্দ শিকে, আৰু যেতিয়া সিহঁতক নতুন শব্দ শিকে তেতিয়া সিহঁতৰ ৰিডিং, স্পিকিং আৰু কমিউনিকেশ্যন স্কিলটো বৃদ্ধি হয়। আমি দেখোঁ যে ডেইলি লাইফত সদায় নতুন নতুন ইংলিছ ৱৰ্ড ছাত্ৰ ছাত্ৰীবোৰ ব্যৱহাৰ কৰে। যেতিয়া সিহঁতক ডিছকাশ্যন কৰিবলৈ দিয়া হয় তেতিয়া সিহঁতক বুজোৱা হয় যে কেনেকৈ আমি কথা পাতিব লাগে, কেনেকৈ আমি তাক আচাৰ ব্যৱহাৰ কৰিব লাগে, তেতিয়া সিহঁতৰ কনফিডেন্স লেভেলটো বাঢ়ি যায়। আৰু বছৰৰ শেষত যেতিয়া নতুন নতুন ৱৰ্ড সংকলিত কৰি তাক ডিক্সনেৰী বনোৱা হয় তেতিয়া সিহঁতে এই ডিক্সনেৰীটো বছৰতে যিকোনো সময়ত এইটো ব্যৱহাৰ কৰিবলৈ কাৰণেও শিকে। এই এক্টিভিটিটো কৰিবলৈ কাৰণে শিক্ষকে আগতে এটা নোটবুক বনাবলৈ কয় ছাত্ৰ ছাত্ৰীক। সেই নোটবুকটো ইহঁতৰ হ'ব ডিক্সনেৰী, আৰু প্ৰত্যেকদিন ইহঁতক 5টা নতুন শব্দ লিখিবলৈ কয় তাৰ মিনিঙৰ সৈতে। আৰু এই শব্দটো যিকোনো লেংগুৱেজৰ হ'ব পাৰে, ইংলিছৰ হ'ব পাৰে, লোকেল লেংগুৱেজৰো হ'ব পাৰে, হিন্দীৰো হ'ব পাৰে। আৰু এই শব্দটো প্ৰত্যেকটা ষ্টুডেণ্টক মৰ্ণিং এছেম্বলিৰ সময়ত 5টা শব্দ ক'বলৈ কয় আৰু বাকীকেইটাকো উচ্চাৰণ কৰিবলৈ কয়, আৰু সিহঁতক বুজায় যে তোমালোকে এই শব্দটো নিজৰ স্কুলত যিকোনো কাৰ্যক্ৰম হ'লে বা নিজৰ যি বন্ধু বৰ্গৰ কথা পাতিবলৈ কাৰণে বা নিজৰ ঘৰত ব্যৱহাৰ কৰিবৰ কাৰণে প্ৰেৰিত কৰে। আৰু এই এক্টিভিটিটো বিশেষকৈ প্ৰাইমেৰী ক্লাছত কৰা যায়। আৰু যেতিয়া ইহঁতে বছৰটোৰ শেষত যেন নতুন নতুন শব্দবোৰ যেতিয়া এনেকে লিখি থাকে তেতিয়া একদম ধুনীয়া এটা কালেকশ্যন অফ ৱৰ্ড এটা হৈ যায়। আৰু ইহঁতে বছৰৰ শেষত যেতিয়া কালেক্ট কৰি লয় এটা ধুনীয়া ডিক্সনেৰী এটা তৈয়াৰ হয়। আৰু সেই ডিক্সনেৰীটো ইহঁতে নিজৰ খালী সময়ত বা নিজৰ যিকোনো সময়ত সেই ডিক্সনেৰীটো ব্যৱহাৰ কৰিবলৈ পাৰে আৰু স্কুলৰ সব ছাত্ৰবোৰ সেই ডিক্সনেৰীটো ব্যৱহাৰ কৰিবলৈ পাৰে। আৰু যেতিয়া নতুন শব্দ শিকে তেতিয়া সিহঁতৰ কনফিডেঞ্চটো, ভোকেবুলাৰীটো বৃদ্ধি হয়। আমি আশা কৰোঁ যে আপুনি এই এক্টিভিটিটো নিজৰ স্কুলত বা ক্লাছৰুমত ক্ৰিয়ান্বিত কৰিব। এনেধৰণৰ আৰু অধিক ভিডিঅ'ছ কাৰণে আপুনি ZIIEI ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰক। যদি আপুনি ভিডিঅ' ফেচবুকত চাই আছে তেনেহ'লে আমি নিবেদন কৰিম যে পেজটো লাইক কৰে। ধন্যবাদ।